খনক খবৰ লৈ আহিছো আগন্তুক দুদিনৰ বাবে ৰাজ্যত এলাৰ্ট জাৰি কৰা হৈছে 33 খন জিলাতে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক দুদিন ৰাজ্যত ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ পুনৰ আশংকা প্ৰকাশ কৰিছে আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে মজলিয়া বৰষুণ আমি জনাইছো বিশেষ খবৰ ৰাজ্যত হলনি হৈছে বতৰ আৰু পুনৰ ভয়ংকৰ ৰূপ ল'ব পাৰে বতৰে আগন্তুক 48 ঘণ্টা ৰাজ্যত ভয়ংকৰ ৰূপ ল'ব পাৰে বতৰে যাৰ বাবে 33 খন জিলাতে হাই এলাৰ্ট জাৰি কৰা হৈছে ধুমুহা বৰষুণৰ লগতে পুনৰ বজ্ৰপাতৰ সাৱধানবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যজুৰি 18 আৰু 19 মাৰ্চ তাৰিখে বতৰে ল'ব ৰুদ্ৰ ৰূপ ইতিমধ্যে বিভিন্ন জিলাত আৰম্ভ হৈছে মজলিয়া বৰষুণ ধুবুৰী দক্ষিণ হালমৰা মানকাছৰ গোৱালপাৰাত এলাৰ্ট জাৰি কৰিছে কোকৰাঝাৰ চিৰাং বাক্সা বৰপেটাত দুদিনৰ বাবে এলাৰ্ট জাৰি কৰিছে বঙাইগাঁও নলবাৰী কামৰূপ আৰু কামৰূপ মেট্ৰ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে দৰং উদালগুৰি মৰিগাঁও নগাঁওতো বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে হুজাই পশ্চিম কাৰ্বি আংলং গোলাঘাটত বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে শোণিতপুৰ বিশ্বনাথ লক্ষীমপুৰ ধেমাজি ধুমুহা বৰষুণৰ লগতে বজ্ৰপাত আহিব পাৰে যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউতো বজ্ৰপাতৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ডিব্ৰুগড় তিনিচুকীয়া ডিমা হাছাও কাছাৰত বজ্ৰপাতৰ আশংকা কৰিছে ইয়াৰ লগতে হাইলাকান্দি কৰিমগঞ্জ জিলাত দুদিনৰ বাবে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই 48 ঘণ্টাজুৰি ৰাজ্যত বতৰে ভয়ংকৰ ৰূপ লোৱাৰ সম্ভাৱনা আছে অৰ্থাৎ দুদিন 48 ঘণ্টাজুৰি ৰাজ্যত সলনি হ'ব বতৰ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে 18-19 মাৰ্চ তাৰিখে বতৰে ল'ব ৰুদ্ৰ ৰূপ আৰু ইতিমধ্যে মজলীয়া বৰষুণ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত মজলীয়া বৰষুণ আৰম্ভ হৈছে আৰু হয়তো বতৰে পুনৰবাৰ ভয়ংকৰ ৰূপ ল'ব পাৰে যিহেতু বিগত কেইদিন ধৰি দেখিবলৈ পোৱা গৈছিল প্ৰখৰ ৰ'দ আৰু তাৰ পাছতেই বতৰ বিজ্ঞান কেন্দ্ৰই বতৰ সলনি হোৱাৰ আগজাননী জাৰি কৰিছে 33খন জিলাতে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কেৱল অসমে নহয় উত্তৰ পূবৰ আটাইকেইখন জিলাতেই বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই উত্তৰ পূবৰ আটাইকেইখন জিলাতে এলাৰ্ট জাৰি কৰিছে অসমত উজনিৰ পৰা নামনিলৈ আগন্তুক দুদিনৰ বাবে এলাৰ্ট জাৰি কৰিছে আৰু আনফালে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰিছে কালিৰ দিনটোতো ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰা হৈছিল আৰু তাৰ পাছতেই গুৱাহাটী মহানগৰীকে ধৰি বিভিন্ন প্ৰান্তত বৰষুণ আৰম্ভ হৈছিল আৰু পুনৰ ৰাজ্যৰ জনতাক সাৱধানবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই 33খন জিলাতে হাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজিৰ দিনটো নতুন তালিকা প্ৰকাশ কৰা হৈছে আমি খন্তেক সময় পাছতেই সেই তালিকা আপোনালোকক দেখুৱাম কোন কোন জিলাত ধুমুহা বৰষুণ বা শিলাবৃষ্টিৰ আশংকা প্ৰকাশ কৰা হৈছে সেই জিলাসমূহ বাছনি কৰা হৈছে কোন কোন জিলাত বজ্ৰপাতৰ আশংকা আছে সেই জিলাসমূহো বতৰ বিজ্ঞান কেন্দ্ৰই এক বিশেষ তালিকা প্ৰকাশ কৰিছে আৰু আমি আপোনালোকক জনাইছোঁ যিসমূহ জিলাত প্ৰতিখন জিলাতে এলাৰ্ট জাৰি কৰিছে ধুবুৰী দক্ষিণ হালমৰা মানকাছৰ গোৱালপাৰা কোকৰাঝাৰ চিৰাং বাক্সা বৰপেটা জিলাত এলাৰ্ট জাৰি কৰিছে দুদিনৰ বাবে বঙাইগাঁও নলবাৰী কামৰূপ কামৰূপ মেট্ৰত এলাৰ্ট জাৰি কৰিছে দৰং ওদালগুৰি মৰিগাঁও নগাঁওতো বতৰ সলনি হ'ব হুজাই পশ্চিম কাৰ্বি আংলং গোলাঘাটত বতৰে কাল ৰূপ লোৱাৰ সম্ভাৱনা আছে শোণিতপুৰ বিশ্বনাথ লক্ষীমপুৰ ধেমাজিত বতৰে ল'ব কাল ৰূপ যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউতো বতৰ ভয়ংকৰ ৰূপত সলনি হ'ব ডিব্ৰুগড় তিনিচুকীয়া ডিমা হাছাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জ জিলাতো সলনি হ'ব বতৰ ভয়ংকৰ ৰূপ ল'ব বতৰে আৰু যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই সাৱধানবাণী জাৰি কৰিছে কেইবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে 33খন জিলাতে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই 18 আৰু 19 মাৰ্চ তাৰিখে বতৰে ল'ব ৰুদ্ৰ ৰূপ 48 ঘণ্টাজুৰি ৰাজ্যত বতৰে ভয়ংকৰ ৰূপ লোৱাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰ আমি সেই তালিকা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আজিৰ দিনটোত কোন কোন জিলাত ধুমুহা বৰষুণৰ লগতে বজ্ৰপাত অহাৰ আশংকা প্ৰকাশ কৰিছে সেই জিলাসমূহৰ তালিকা বতৰ বিজ্ঞান কেন্দ্ৰ প্ৰকাশ কৰিছে আমি এই মুহূৰ্তত ডেস্কলৈ আহিবলৈ চেষ্টা কৰিম বতৰ বিজ্ঞান কেন্দ্ৰৰ তালিকা আমাৰ হাতত আছে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা বিশেষ জাননী জাৰি কৰিছে
আৰু আমি আপোনালোকক এই তালিকা আমি আপোনালোকক এই তালিকা দেখুৱাইছো প্ৰথমতে ধুবুৰী জিলাৰ নাম আছে ইয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এখন তালিকা আজি দিনটোত প্ৰকাশ কৰিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইণ্ডিয়া মেটৰোলজিকেল ডিপাৰ্টমেণ্ট ৰিজনেল মেটৰোলজিকেল সেন্টাৰ গুৱাহাটী তৰফৰ পৰা এখন তালিকা প্ৰকাশ কৰিছে ডিষ্ট্ৰিক্ট ওয়াইজ ওয়েডাৰ ওয়ার্নিং ফৰ আসাম আসামৰ বাবে অৰ্থাৎ অসমৰ বাবে এই আটাইকেইখন জিলাতে বতৰ বিজ্ঞান কেন্দ্ৰ দুদিনৰ বাবে 18 আৰু 19 মাৰ্চ তাৰিখে এলাৰ্ট জাৰি কৰিছে ইয়া ইয়েলো এলাৰ্ট আমি আপোনালোকক দেখুৱাইছো প্ৰথমে একাধিক্ৰমে জিলাসমূহ আমি আপোনালোকক দেখুৱাম প্ৰথমে আছে ধুবুৰী জিলা ধুবুৰী জিলাত 15 মাৰ্চ নো ওয়ার্নিং 16 আৰু 17 মাৰ্চ নো ওয়ার্নিং কিন্তু 18 আৰু 19 মাৰ্চ তাৰিখে থান্ডারষ্টর্ম উইথ লাইটনিং ভেৰি লাইকলি আইছোলেটেড প্লেসেস বুলি উল্লেখ কৰিছে অৰ্থাৎ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে ধুবুৰীত 18 আৰু 19 মাৰ্চ তাৰিখে সমান্তৰালভাৱে দক্ষিণ হালমৰা মানকাছো আমি আপোনালোকক দেখুৱাইছো দুদিনৰ বাবে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গোৱালপাৰা জিলাত দুদিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা আছে বুলি ইয়াত উল্লেখ কৰিছে গোৱালপাৰা পাছত কোকৰাঝাৰ জিলাত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই চিৰাং আৰু বাক্সাটো সমান্তৰালভাৱে বতৰ বিজ্ঞান কেন্দ্ৰ দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বাক্সাৰ পাছত আছে বৰপেটা জিলা বৰপেটাত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বঙাইগাঁও দুদিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েলো এলাৰ্ট জাৰি কৰিছে নলবাৰীটো ভয়ংকৰ ৰূপত বতৰ সলনি হ'ব যাৰ বাবে ধুমুহা বৰষুণৰ লগতে থান্ডারষ্টর্ম উইথ লাইটনিং বুলি উল্লেখ কৰিছে অৰ্থাৎ বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে নলবাৰী জিলাত কামৰূপ ৰুৰালত দুদিনৰভাৱে ইয়েলো এলাৰ্ট জাৰি কৰিছে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে কামৰূপ মেট্ৰ'টো সমান্তৰালভাৱে দুদিনৰভাৱে ইয়েলো এলাৰ্ট জাৰি কৰিছে বৰষুণৰ হঠাৎ বতৰ সলনি হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰ জনাইছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাত হ'ব বুলি জনাইছে কামৰূপ মেট্ৰ' দৰঙতো বজ্ৰপাতৰ লগতে ধুমুহা বৰষুণ বতৰ সলনি হ'ব ইয়াত এলাৰ্ট জাৰি কৰিছে তাৰ পাছতে আছে ওদালগুৰি জিলা ওদালগুৰিত দুদিনৰভাৱে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ভয়ংকৰ ৰূপত ওদালগুৰিত বতৰ সলনি হ'ব মৰিগাঁৱত বতৰ সলনি হ'ব বতৰে কাল ৰূপ ল'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰ তৰফৰ পৰা জনাইছে আৰু এয়া ইয়েলো এলাৰ্ট জাৰি কৰা হৈছে মৰিগাঁৱৰ পাছত আছে নগাঁও জিলাতো দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে হুজাইত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ৱেষ্ট কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলঙত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে কাৰ্বি আংলঙতো সমান্তৰালভাৱে বতৰ বিজ্ঞান কেন্দ্ৰই বতৰ সলনি হ'ব বুলি জনাইছে দুদিনৰ বাবে ইয়েলো এলাৰ্ট ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে তাৰ পাছতে আছে গোলাঘাটত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই শোণিতপুৰ আমি আপোনালোকক দেখুৱাইছোঁ শোণিতপুৰত বতৰ বিজ্ঞান কেন্দ্ৰই দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বিশ্বনাথতো ভয়ংকৰ ৰূপত বতৰ সলনি হ'ব যিহেতু বিগত কেইদিন যদি চাওঁ প্ৰখৰ ৰ'দ তাৰ পাছতে কিন্তু বতৰ সলনি হোৱাৰ এক বিশেষ জাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত মজলীয়া বৰষুণ আৰম্ভ হৈছে বিশ্বনাথৰ পাছত আছে লখিমপুৰ জিলাত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে ধেমাজিতো লখিমপুৰ সদৃশ দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰা হৈছে যোৰহাটত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মাজুলীত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে তাৰ পাছতে আছে শিৱসাগৰত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই চৰাইদেউতো ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে ডিব্ৰুগড়তো ধুমুহা বৰষুণৰ লগতে দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে তিনিচুকীয়াত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই তাৰ পাছতে আমি আপোনালোকক দেখুৱাইছোঁ ডিমা হাছাওত বতৰ বিজ্ঞান কেন্দ্ৰই দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে কাছাৰত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাত আহিব আটাইকেইখন জিলা 33খন জিলাতেই এলাৰ্ট জাৰি কৰা আমি আপোনালোকক দেখুৱাইছোঁ ইয়াৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজিৰ দিনটোত এক নতুন তালিকা প্ৰকাশ কৰিছে কাছাৰৰ পাছত হাইলাকান্দিত দুদিনৰ বাবে ইয়েলো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু শেষত আছে কৰিমগঞ্জত দুদিনৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে অসমৰ 33খন জিলাতেই বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে উজনিৰ পৰা নামনিলৈ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে আৰু কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা অসমত দুদিনৰ বাবে এলাৰ্ট জাৰি কৰিছে কেৱল অসমেই নহয় 18 আৰু 19 মাৰ্চ তাৰিখে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যতেই ভয়ংকৰ ৰূপত বতৰ সলনি হ'ব বুলি জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়াৰ ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজিৰ দিনটোত এইখন তালিকা প্ৰকাশ কৰিছে যিখন তালিকাত দুদিনৰ বাবে 18 আৰু 19 মাৰ্চ তাৰিখে সমগ্ৰ অসমতেই বতৰ হঠাৎ সলনি হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে আৰু যাৰ বাবে ৰাজ্যবাসীক সাৱধান হৈ থাকিবৰ বাবে আহ্বান জনাইছে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ সাৱধানবাণীৰ পাছতেই দেখিবলৈ পোৱা গৈছে ৰাজ্যত মজলীয়া বৰষুণ আৰম্ভ হৈছে আৰু পুনৰ আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰই ইয়াৰ নতুন তালিকা প্ৰকাশ কৰিছে যিখন তালিকাত আটাইকেইখন জিলাৰ বাবেই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই 18 আৰু 19 মাৰ্চ তাৰিখে সাৱধান হওক ধুমুহা বৰষুণৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বজ্ৰপাত অহাৰ আগজাননী প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু যাৰ বাবে ৰাজ্যবাসীক সাৱধানবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই কালি নিশাৰ ভাগৰে পৰাই গুৱাহাটী মহানগৰীকে ধৰি যিসমূহ দাঁতি কাষৰীয়া অঞ্চল আছে সেই অঞ্চলসমূহত ভয়ংকৰ ৰূপ লৈছিল বতৰে আৰু তাৰ পাছত এয়া দেখিবলৈ পোৱা গৈছে 33খন জিলাতে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে ইয়েলো এলাৰ্ট।